Namaskar, Newsar Batorile, Swagatam Janai, Studio Moitpal Das, Samhok Azir Batori. Bortoman Homogo Ahomote Tulpar Lorese, Notun Ahomia Butsubi, Sri Rokuputinamor, Sobikone. Sobigrihot Houseful, Dorkokormazo de Kaguise, at a ticot bisari, Hahakar Kora. Hokolo Seni Dorkokormazo de Kaguise, Sobikon Swar, Tauti, Samhok Amari, Protimenti. Ram Sondor জন্ম হৈছিল লংকার রাবণ বিনাশ কৰিবলৈ লংকার রাবণ বিনাশ হল হসা কিন্তু তাৰ পিছত জন্ম হল হাজাৰ হাজাৰ রাবণ বক্স অফিসত তুলপা লগোৱা নতুন অসমীয়া বুলছবি শ্রী রঘুপতি জৰহাটত হগৰবে চলি থকাৰ সময়তে জুৰহাটত উপস্থিত হয় বুলছবিখনৰ মুখ্য তাৰকা তথা বিশিষ্ট অভিনেতা ৰবি শর্মা উল্লেখযোগ্য যে জুৰহাটৰ ইলি মাল্টিপ্লেক্সত জনপ্ৰিয় অভিনেতা গৰাকী উপস্থিত হৈ শ্ৰবিগৃহৰ স্বত্বাধিকাৰীৰ সৈতে সৌহাৰ্দ্যমূলক আলোচনাত মিলিত হয় বিপুল দৰ্শকৰে ভৰি পৰা ছবিগৃহত দৰ্শকৰ ছবিখন চোৱাৰ ধাউতি দেখি অভিনেতাগৰাকী আনন্দত আত্মহাৰা হৈ পৰে সমগ্ৰ ৰাজ্যখনতে ছবিখনে লাভ কৰা অভূতপূৰ্ব জনপ্ৰিয়তাৰ বাবে দৰ্শকসকলক আন্তৰিক কৃতজ্ঞতা জনায় জনপ্ৰিয় অভিনেতা ৰবি শর্মাই মই মানে অতি সুখেৰে ক'ব বিচাৰিছোঁ আপোনালোকক যে মোৰ বন্ধু ৰাজশৰ্মাই কৈছে ইমান ধুনীয়া কথা এটা এই কথাষাৰ মোৰ অন্তৰত লাগি গ'ল সেইকাৰণে মই বাৰে বাৰে ৰিপিট কৰি আছোঁ ৰাজশৰ্মাই কৈছিলে যে ৰঘুপতি অসমীয়া চিনেমা নহয় এখন অসমৰ চিনেমা অসমৰ চিনেমা বুলি কৈ দিয়াৰ লগে লগে দায়িত্বও বহুত গভীৰ হৈ গৈ থাকে এতিয়া আপোনালোকে যিধৰণে কৰ্মৰত হৈ যিধৰণে কাম কৰিছে তাৰ ব্যক্তিগতভাৱে আপোনালোকে মই অনুভৱ কৰিছে যে ৰঘুপতি আমাৰ চিনেমা সেই কথাটো বিৰাট ডাঙৰ আৰু আজি দৰ্শক ৰাইজৰ যিটো সঁহাৰি বতৰ মানে বৰষুণ বোকা ৰ'দ সকলো নেওচি ৰাইজ ওলাই আহিছে চিনেমাখন চাবলৈ ঠায়ে ঠায়ে হাউচফুল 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 অল ৰেকৰ্ড শ্বাটাৰ্ড এটা নতুন টীম আমি মই কোনো প্ৰচাৰ নোহোৱাকৈ কাম এটা কৰিছোঁ কেৱল কোৱালিটিৰ ওপৰত বেছ কৰি এইটো আমাৰ আটাইৰে কাৰণে আচলতে খবৰ হ'ব যে আমি লাহে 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 উদ্যোগলৈ পৰিণত হৈ গৈ আছোঁ এইখন চিনেমাৰ সফলতাই বহুত কথা নিৰ্ণয় কৰিব মই আগতেও কৈছোঁ আজি আকৌ কওঁ যে এই পপকৰ্ণ চলাই থকা মানুহখিনিৰ পৰা আৰম্ভ কৰি আপোনাৰ প্ৰেছৰ মানুহখিনি সংবাদকৰ্মী যিসকলে কেতিয়াবা গছিপ লিখি পইচা উপাৰ্জন কৰিব পাৰিব তেতিয়াহে আচলতে ছবি উদ্যোগত পৰিণত হ'ব ইয়াৰ আশে পাশে থকা দোকান পোহাৰ যেতিয়া চলি থাকিব এখন ছবিৰ ওপৰত নিৰ্ভৰ কৰি আৰু এতিয়া হলৰ মালিকবিলাকে আমাক কি কৈছে যে আমি যলৈকে গৈছোঁ তেওঁলোকে আমাক আদৰিছে মৰম কৰিছে তেওঁলোকে কৈছে যদি এনেকুৱা ব্যৱসায় সফল সফলতা হয় অসমীয়া ছবিৰ আমি আন ছবি অনাৰ কোনো প্ৰয়োজনেই নপৰে সেইটো বস্তু যদি অসমত হয় তেন্তে মই বিৰাট ভাল খবৰ বুলি ভাবোঁ আজি যিকেইটা চেণ্টাৰ্ছ আমাৰ চলা নাছিলে কেতিয়াও ছবি আমি সদায় কওঁ কথাই কথাই যে বৰাকভেলীত আমাৰ ছবি নচলে অসমতে অসম এনেকুৱা ঠাই আছে য'ত অসমীয়া ছবি নচলে এইবাৰ শিলচৰ কৰিমগঞ্জ দুটা জেগাতে হল খুলি গ'ল মেঘালয়ত হল খুলি গ'ল সমগ্ৰ ভাৰতবৰ্ষত হাউচফুল মাৰি আছে বাংগালোৰ হায়দৰাবাদ দিল্লীত মহাৰাষ্ট্ৰ এইটো আমাৰ কাৰণে বিৰাট ভাল খবৰ গোৱাত খুলি গ'ল এতিয়া গুজৰাটৰ আৰু কলিকতাৰ পৰিকল্পনা চলি আছে গতিকে বা অভাৰচিজ আমাক বিচাৰি আছে এতিয়া ছবি আমাৰ আমাৰ ডিষ্ট্ৰিবিউটৰে এতিয়া মানে ষ্টাডি কৰিবলগীয়া হৈছে যে অভাৰচিজ চিনেমা ৰিলিজ কৰিব লাগিলে আকৌ নতুনকৈ চেঞ্চাৰ কৰাব লাগে নে নালাগে বা কি লজ সেইটো এটা আমাৰ কাৰণে বিৰাট ভাল খবৰ কোনোবাই ব্যক্তিগতভাৱে অকল একাষৰীয়া প্ৰচেষ্টাৰে নি ছবি এখন দেখুওৱা এক্সিবিট কৰা আৰু ডিষ্ট্ৰিবিউটৰে ডিষ্ট্ৰিবিউট কৰা ছবিখন তাৰ মাজত বহুত পাৰ্থক্য আছে এতিয়া সেই ধৰণৰ ছবি টেৰিটৰীটো বাঢ়িছে টেৰিটৰী বাঢ়িছে এতিয়া মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম যে আমাৰ ছবিখনে যিধৰণে বক্স অফিচত ভাল কৰিছে এইধৰণে ইয়াৰ মোৰ পিছত অহা ছবিখনো ভাল কৰক তাৰ পিছৰ ছবিখনে আৰু ভাল কৰক এনেকৈ আমি ক্ৰমান্বয়ে আগবাঢ়ি যাম আৰু ডাঙৰ হৈ গৈ থাকিম বাধা বিঘিনি থাকিবই আৰু এতিয়া মই যি দেখিছোঁ যে প্ৰতিৰোধ কৰিবলৈ চেষ্টা কৰিলে তাৰ শক্তি দেখোন আৰু দুগুণ হৈ যায় গতিকে ৰাইজে ইমান সুন্দৰকৈ সঁহাৰি দিছে যিটো পাইছোঁ আমি মই নতখিনি মোৰ ৰাইজৰ ওচৰতো সেৱা যাচিছোঁ আৰু ঈশ্বৰৰ ওচৰতো প্ৰাৰ্থনা কৰিছোঁ যে আমাক এইখন সুযোগ দিছে আটাইৰে ওচৰলৈ আহি মৰম উতলাৰ
একেবারে যুব প্রজন্মর লড়াছলী একটা টিম তেওঁলোকক আশীর্বাদ করো সুব্রত কাকতি নতুন পরিচালক ওলাইছে মূর টিমটো গোটেই আটাইবোৰ ল'ৰা সব 30-32 বছরীয়া ল'ৰা গতি সিহঁতর উদ্যমত সিহঁতর উদ্যোগত যদি এনেকুৱা এখন ছবি আজি প্রথমখন ছবি নির্মাণ হব পাৰে মই খুব আশাবাদী যে তেওঁলোকে আগলে আরও বহুত ভাল ভাল ছবি দিব আর আমি রাষ্ট্রীয় পর্যায়ত থিয় হবলে হলে আমি যে হিন্দি ভাষাতে ছবি করব লাগবে তার কোনো মানে নাই আমি অসমীয়া ভাষাত ছবি করেও আমার আমার উদ্যোগটোর নাম উজ্বলাই রাখব পাৰিম সমগ্র ভারতবর্ষত হয়তো বিশ্ব দরবার নাম উজলি বিশ্ব দরবারত আমার সিরিয়াস ছবি সমূহে নাম অলরেডি উজলাইছে তেওঁলোকে বঁটা বুজলিবলে সক্ষম হয়েছে এটা কমার্শিয়াল ছবির লেভেলত যদি আমি আজি সকলে তুলনামূলকভাবে চাইছে যে 200-300 কোটি টকা 600 কোটি টকা ছবির যেটা 2 কোটি টকা ছবি এখানে ফের মারি আছে তা আমি যদি 500-600 টাকা পাও 600 কোটি টাকা পাও কি করব পারি এই একটা সাহস হয়েছে আপনার কারণে যে আজি কি কারণ ছবি চলা নাই আমার আদিপুরুষ এই সকলে জানে কিন্তু তথাপিও গৌরব অনুভব করেছে যে ছবি এখন আদি হিন্দি ছবি এখন চলা নাই এই বস্তুটো আসলে এই এই স্বাভিমানটো লাগে আটাইয়ের মাজত উদ্যোগটা আরও ডাঙর হয়ে গিয়ে থাকবে গতি পুনর্বার আপনাদেরকেও মানে ধন্যবাদ জ্ঞাপন করছো আপনাদেরকেও অভিনন্দন জানাইছো যে আমার ছবি এখানে ভাল করেছে আমার ছবি থ্যাংক ইউ প্রণব খেনসওয়ার রিপোর্ট নিউজ নাও